নতুন রূপত প্রাণ পাই উঠিছে উদালগুৰি নগৰ। আপোনাৰ সেই চিনাকি উদালগুৰি নগৰখন আৰু সেই পৰিৱেশত নাই। বেছি নহয় তিনি বছৰৰ মূৰত উদালগুৰিলৈ অহা লোকেও ঠাইৰ ঠিকনা বিচাৰি কাৰোবাক সুধিব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে। তেতিয়া মই 2008ত আহিছিল, তেতিয়া উদালগুৰি টাউনত অকল অনলি 5.5 ৰাস্তাই আছিল, এতিয়া ডিভাইডাৰ নাছিল, এনেকা সৰু পাৰ্কিং চাৰ্কিং এনেকা ছিষ্টেম নাছিল। অৰ্থাৎ তিনি বছৰ আগৰ উদালগুৰি নগৰৰ পৰিৱেশ এতিয়া নাই, সম্পূৰ্ণ সলনি হৈছে বাট পথ। শেহতীয়াভাৱে বিগত বিধানসভা নিৰ্বাচনৰ পূৰ্বে নগৰখনৰ মূল পথৰ উন্নয়নৰ বাবে ৰাজ্য চৰকাৰে SOPD আৰু ছিগনেচাৰ পেকেজৰ শিতানত আবণ্টন দিয়ে 16 কোটি টকা। সেই অনুসৰি উদালগুৰি মিছন চকৰ পৰা ব্লক চক আৰু আনফালে গুলমা চকলৈ পথচোৱা নতুন নিৰ্মাণৰ কাম হাতত লোৱা হয়। সম্প্ৰতি কাম প্ৰায় সম্পূৰ্ণ হোৱাৰ দিশত আগবাঢ়িছে। দুয়োফালে ড্ৰেইন আৰু মাজেৰে ডিভাইডাৰেৰে 4-লেনযুক্ত পথটো এক নতুন ৰূপত ঠন ধৰি উঠিছে। ডিভাইডাৰৰ মাজত ৰোপণ কৰা ফুলবোৰ ফুলা আৰম্ভ হৈছে। গুৰুত্বপূৰ্ণ মিছন চকটোৰ আধুনিকীকৰণৰ কাম অব্যাহত আছে। পথৰ দুয়োপাৰে গছ ৰোপণ কৰা আৰু ডিভাইডাৰৰ মাজত ৰঙীন লাইটৰ আঁচনিৰ পৰিকল্পনা থকাৰ কথাও প্ৰকাশ কৰে লোক নিৰ্মাণ বিভাগৰ ফালৰ পৰা। উদালগুৰি টাউনখন এনেকুৱা এটা সময় আছিলে, আমি 5.5 ৰাস্তা এটা আছিলে টাউনখনত, গোলমা চকটো মিছন চাৰিআলি ৰোডলৈ সৰু এটা লুংলুঙীয়া, তলত ড্ৰেইন চেইন এভৰিথিং একো নাছিলে। আমি যেতিয়া আমি গভমেণ্টৰ পৰা SOPD আৰু ছিগনেচাৰ স্কিম পালোঁ, সেই আণ্ডাৰত আমি বিভিন্ন ধৰণৰ চিন্তা চৰ্চা কৰি আমি উদালগুৰি টাউনখন কেনেকৈ ডেভেলপমেণ্ট কৰিব পাৰোঁ, তাৰ কাৰণে আমি এইটো এনেকুৱা এটা প্লেন ল'লোঁ যেন এইটো 4-লেন ডিভাইডাৰ হিচাপে আমি ৰাস্তাটো বনাম। আৰু সেই গতিকে আমি অফিচত আমাৰ হায়াৰ অথৰিটিক ছাবমিট কৰিলোঁ আৰু হায়াৰ অথৰিটিও আমাৰ চিভ ইঞ্জিনিয়াৰ ছাৰেও ইয়াৰ ছাপোৰ্ট কৰি উদালগুৰি টাউনখনত বেচিকটো আমাক এইদৰে ইষ্টিমেটবিলাক এপ্ৰুভ কৰিলে। সেই হিচাপে আমি আজি 90% কাম কমপ্লিট কৰিলোঁ SOPD আণ্ডাৰত আৰু ছিগনেচাৰ পেকেজ দিয়াৰ হিচাপে 4-লেনযুক্ত বোথ ছাইড আমাৰ ৰাস্তা আছে। পাৰ্কিং হিচাপে আমি ICPP ব্লক হেৰি কৰিছিলোঁ আৰু বাইদেৱাই আমি ডিভাইডাৰ ছিষ্টেম কৰিছোঁ, তাত ট্ৰি প্লেণ্টেশ্যন ৰাখিছোঁ, কাৰণ আমি উদালগুৰি টাউন আমাৰ একদম গছেৰে ভৰা আছিলে। সেই টাইমত আমি বহুত গছ কাটিছিলোঁ, আমি নিজেও বেয়া লাগে, সেইকাৰণে আমি ট্ৰি প্লেণ্টেশ্যনৰ এটা জোৰদাৰ ট্ৰি প্লেণ্টেশ্যন এটা ৰাখিছোঁ। ক'বলৈ গ'লে এতিয়া আৰু পূৰ্বৰ উদালগুৰি নাই। আঁচনি অনুসৰি কাম সম্পূৰ্ণ হ'লে অসমৰ সুন্দৰ নগৰসমূহৰ ভিতৰত জাকত জিলিকি উঠিব উদালগুৰি। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ, উদালগুৰি।